Zao. Mama. Zao. Amnu. Ebla, ha, ebla. Ki hoisil kajia je hoisile? Ha? Kiho kane kajia hoisile? Kodia. Ha? Aji kali muk papa boli matibo para hol, mane kono ba khomoy khomoy papa boli mati dia. Ereha. Papa kodia. Bo putia mo ahi golu tu. Ii, hidupnya putih ya tuh kobo panah. Kini nizi naik mau tamu ke telaga, aha boli. Agdom mau itu ahil tuh, kobo panah ya. Mana he zani se, aneh. Ini boleh sila? Mango lagi bo. Hah, tuh mi khawa. Aku ekwa mukhot kilo aja sa. Hah? Mitah kala. Hah? Zal deh mau. Hah? Zal. Mama. Zal. Tu mana aji ghor pray video tu aramho ko isu etia baji se, bye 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 bye. Etia baji se saya tinta haru etia zabo lai se pokila hato ghor le. Mana aji bohut din hoi pani mo video upload korana silu kio video upload korana silu apna log koya su. Mure YouTube channel tu mo video je upload korana silu kio karena mo koya su. Mana amar pokila haru mur mana duita mazan mana okman kazia sisti hoi sila. Kazia sisti hoa karena ami duita mana video upload korana silu pokila ase etia mako ghor. Haru mako ghor le buli mo yula su aji sai pas din mana hol pokila mako ghor toka haru muk mati puti se mana. Haru muru mana bank kor loman kama se jihetu mur bago. Mana ATM card tu ahila mana tar pin tu bona boza bole gya se mana SBI gue pani itu lo bona bogo lagi bo. Haru etia zau haru ini di zabo lagi baru amat ini adalah besi dulu nih harus ya zaman mana harus tuh lah cekok harus pokila mukhirnya kuni bu apa nalo ke mana kini kajian hasil lama dua tahun mazat mana fokus kini gampai thiki buat ya ulah cekok ya pra ulah cekok mana hobi no pra beti ya kan aisyah tuh beti ikan deh uti zabo lagi bos jadi tuh mana amar ini adalah kuman dua sah harus ini ulah zabo lagi bu itu ya gue cekok harus hey Harry mau zamu mukul aja ini adalah ke ah naza nih gitu eh ramu zamu ramu ramu Welcome to Rongamati Gaon Road. আমার মেইন টিনিয়ালি আৰু মেইন টিনিয়ালি আহি পালোহি মানে মই এইটো সাইডৰ পৰা আহিছিল আৰু এতিয়া মই এই সাইডে পাৰ হ'ব লাগিব মানে টেভেলা আহিব আৰু টেভেলাত উঠি পানি যাব লাগিব যেহেতু টেভেলালে অকমান ৰখিব লাগিব এতিয়া তো এই পিনৰ পৰা আহিব টেভেলা আৰু এতিয়া মই পাৰ হৈ যাব লাগে তো গাড়ী মটৰ চাই পানি লাহে কানে পাৰ হৈ যাব লাগে আৰু সব সাইডে চাব লাগে আৰু লাহেকে পাৰ হৈ যাব লাগে আৰু মই এতিয়া টেভেলাৰ আহালে ৰখিব লাগিব টেভেলাৰ আহিছে টেভেলাৰখন যায় নেকি নিয়ে নে নিয়ে ঠিকানে নাই এই চিট না থিয় হৈ যাব লাগিব ন মেইন তিনিআলি পালোহি মানে হেপিনৰ পৰা আহিছিলোঁ আৰু এপিনে গ'লে বোকাঘাট পাবগৈ আৰু মই এতিয়া এই চাইডে যাব লাগিব পখিলাহাটৰ ঘৰৰ কাৰণে আৰু এতিয়া ময়ো ওলাই থাকিব লাগে বেটেৰী এখন ধৰি পানি পখিলাহাটৰ ঘৰলৈকে যাব লাগিব মানে এতিয়া ল'বলৈ আছে বস্তু কেইটামান তোৰ লৈ ল'ম মই ময়ো আহি পাই গ'লোহি মানে এই ভায়ে থৈ গ'লেহি আৰু ভাই থেংক ইউ দেই তো এতিয়া মই এই চাইডে যাব লাগিব আৰু এইটো ৰাস্তাৰে মই ধুনীয়াকৈ যাব লাগিব মানে মোৰ লগত পোৱালি পোৱালি কেইটামান আহিছে তহঁতি ওলাবি যাওঁ মোক থোৱা আহিব বৌ তই ওলাবি বৌ ভাল পাইছে বোলে মোক লগ পাই তো এতিয়া যাব লাগে দি নেক্সট ডে আৰু মানে গাইজ মই কালিয়ে আহি পালোঁ পখিলাহাটৰ ঘৰত আৰু কালি ভিডিঅ' কৰা নহ'ল মানে কালি সময়টো অকণ খেলি মেলি হ'ল সন্ধিয়া টাইম হ'ল আৰু সেয়েহে ভিডিঅ' কৰা নহ'ল আৰু এতিয়া যাব ওলাইছোঁ বোকাঘাটলৈ এইটো কাৰণে যাব ওলাইছোঁ মোৰ যিহেতু এটিএম কাৰ্ডটো আহিলে এটিএম কাৰ্ডটো যিটো ছিক্ৰেট পিন সেইটো বনাব যাবলগীয়া আছে সেয়েহে বনাবলৈ যাম এটিএমলৈ আৰু ওলাই থাকিম আৰু আগতীয়াকৈ আপোনালোকক কৈ দিওঁ যে আমি পখিলা ময়ে কিহৰ কাৰণে কাজিয়া লাগি পানি ভিডিঅ' দিয়া নাছিলোঁ সকলোখিনি কথা গম পাব পখিলাও ভাত খাই আছে ভাতকেইটা খাই হওক দুইটাই মিলি পানি কম আৰু মানে কালি আমাৰ ঘৰলৈ ছাবস্ক্ৰাইবাৰ আহিছিল মানে পখিলাকে মোকে লগ কৰিম বুলি মানে যোৰহাটৰ পৰা আহিছিল এটা পৰিয়াল সেই পৰিয়ালটোৱে আমাকেইটাকে লগ কৰিম বুলি আহিছিলে ইমান দূৰৰ পৰা কিন্তু আমাকেইটাক লগ নাপালে সেয়েহে আপোনালোককো কওঁ যদি আপোনালোকৰ মাজৰো কোনোবা আহিম বুলি ভাবে তেন্তেহ'লে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব আকাশ ভাই বুলি আছে আৰু মেছেজ কৰি মোৰ পৰা নাম্বাৰটো লৈ ল'ব আৰু নাম্বাৰটো লৈ লোৱাৰ পিছত আমাৰ কণ্টেক্ট হ'ব ন তেতিয়া আপোনালোকেও গম পাব ক'ত আছোঁ মই গম পোৱাৰ পাছত আহিব পাৰিব যদি মই ক'ৰবাত আঁতৰত আছোঁ তেতিয়া আপোনালোকেও আহি পানি এনেই পইচাকেইটা খৰচ কৰিব নালাগে যদি ঘৰত আছোঁ তেতিয়া আহিলে মানে আপোনালোকৰো মানে আমাকেইটাক লগ পাব আৰু সেয়েহে আৰু এতিয়া বোকাঘাট যাবৰ কাৰণে ওলাই থাকোঁ মানে এতিয়া পখিলা মুখেৰে শুনিব আমি কিনো কাজিয়া কৰিছিলোঁ
তো এতিয়া মানে মই যাব ওলাইছো আৰু বুকাঘাট যোৱাটো কেনসেল হল মানে নমলি গতে গৈ পানি মানে এতলে ক পিনটো বনাবগ লাগিব আৰু এপিনে মা পখিলা আছে ঐ যাও দে সোৱালি কৰিছে অ সোৱালি বুলা খুইয়ে ৰখছ তুমি মই ওলাই থাকিব লাগে যাও বাই বাই টাটা বাইকখন লৈ যাম মানে কৰা ভাগ আৰু এতিয়া গৈ থাকিব লাগে বাইকত যাওঁতে মই ভিডিঅ' কৰি নাযাওঁ জানে আপোনালোকে তো এতিয়া ওলাই থাকো এতিয়া আহি পালোহি পখিলাহঁতৰ জেঠায়েকৰ ঘৰ আৰু জেঠায়েকৰ পিতেকো যাব ঐ ধন ধন ঐ ইয়ে মোৰ লগত যাব যাব মানে এ টি এমত সোমাই পানি মোৰ ভাগৰ কামবিলাক কৰি দিব বহুতখিনি চোকা মগজ আছে ইয়াৰ এতিয়া ওলাই থাকিব লাগে ৱেলকাম টু কুৰুৱাবাহী গাঁও আমিও আহি পালোহি এছ বি আই এ টি এম তো এ টি এমলৈ সোমাই যাব লাগিব এতিয়া পিনটো বনাব লাগিব সেইপিনে আমাৰ ভাইটি সোমাই গৈছে মানে আমাৰ পখিলা ভায়েক ময়ো তাৰ পৰা আহি পালোহি আৰু মই তাত যে গৈছিলোঁ পিনটো বনাবৰ কাৰণে এ টি এমৰ নহ'ল মানে এইটো কাৰণে মানে তাত ছাৰ্ভাৰ ডাউন দেখালে তো কালিলৈ আকৌ যাম মানে এতিয়াতো উপায়টো নাই আজি দিনটো এনেই গ'ল আৰু এতিয়া ভৰিহাতকেইটা ধুই লওঁ মানে পানী অকণ লৈ ভৰিকেইটা তিয়াই লওঁ আৰু উপায় নাই আৰু বহুত ভাগৰ লাগি গ'ল আৰু এতিয়া আপোনালোকৰ আগত ক'ব লৈছোঁ আমিনো কিনো কাজিয়া লাগিছিলোঁ আৰু কিহৰ কাৰণেনো ভিডিঅ' দিয়া নাছিলোঁ সেয়ে ক'ম আৰু এইপিনে আমাৰ দেহামনু আৰু পখিলা আছে ঐ দেহামনু হা আজিকালি মোক পপা বুলি মাতিব পৰা হ'ল মানে কোনোবা সময়ে সময়ে পপা বুলি মাতি দিয়ে ঐ দেহা পপা কৈ দিয়া এফিলা আ বুলি কৈ দিয়া এফিলা কৈ দিয়া এই দেহামনু এফিলা এফিলা তো এইপিনে আমাৰ পখিলা আছে কি হৈছিলে কাজিয়া যে হৈছিলে হা কিহৰ কাৰণে কাজিয়া হৈছিলে আমাৰ মানে কাজিয়াখন কি হৈছিলে মানে আমি যে আহিছিলোঁ পখিলা ভাগৰ এইকণত যে ধৰি পুৰা স্কিনখনত কিবা এটা হৈছিলে তেতিয়া আমি ডাক্তৰক দেখাবলৈ যে আহিছিলোঁ তাৰপিছত আমি পখিলাৰ তাত থাকিলোঁ থকাৰ পিছত কি হ'লে পিছদিনাখন যাব ওলাইছোঁ আৰু ঘৰলৈ যাব দিনাখন তাইক কৈছোঁ যে ঘৰলৈ যাৱানে তাই কৈছে বোলে আজি থাকিম বোলে কালিলৈহে যাম বোলে এনেকৈ বুলি কৈছে মই লগ ধৰিছোঁ তাই আকৌ নাযায় মোৰ কথামতে নহ'লে একদম খং উঠি আহে সেয়েহে অকলে এৰি থৈ পানি মই একদম ঘৰ গুচি গ'লোঁ ইয়াতে থাক বুলি কৈ এৰি থৈ গুচি গ'লোঁ কেনেকুৱা লাগে এতিয়া মই কি কৰিব লাগিছে গম পাইছা নাই কি কৰিব লাগিছে কচোন মোৰ ছোৱালীজনীক চাব আহিছোঁ আৰু মোৰ ভাগৰ মানে এ টি এম কাৰ্ডটো আহিল ন এ টি এম কাৰ্ডৰ পিনটো বনাব লাগিছে মানে একো তোমাৰ কাৰণে অহা নাই গম পাইছা নাই হা একো নহয় আৰু দিম দুচাতমান আৰু আমি দুটা সেই কথাটোতে লাগি পানি কাজিয়া হৈছিল মানে কি আৰু মইহে কাজিয়া কৰিছিলোঁ তাই কৰা নাছিলে তাই কৈছিলে যে থাকিম মই কৈছিলোঁ যে থাকিব নালাগে মোৰ লগত বৌ তাৰপিছত তাই নাযাওঁ বুলি কোৱা দেখি আকৌ মোৰ খং উঠিলে এৰি থৈ গুচি গ'লোঁ মানে দেখা মানে পপা এৰি থৈ গৈছিলে হা আহিলে দেই পপা মাতি দিয়া মা কি কৰিছে চাওঁ বোলে মা এইপিনে পখিলে মায়ে কাপোৰ ধুই আছা মা কাপোৰ ধুইছা ঐ পখিলা কাপোৰ ধুইছা পাৰিছা হা এইপিনে একদম পুৰা ভায়েকে লাগি আছে বায়েকৰ লগত বৰ ফূৰ্তিয়া মই আহি গ'লোতো সেইটোতে ফূৰ্তি আৰু তোমাৰ ক'ব পৰা নাই কিন্তু নিজে নাই মই তামোক কেতিয়াবা আহা বুলি একদম মই এতিয়া আহিলোতো ক'ব পৰা নাই আৰু মনেহে জানিছে হয় নাই বাস্তিকা এই ভাইটি কি আছিলে অকদো নাইকিয়াটো ল চলি ল যা মা যোৱা যা এই দেখা মানো আমি এটা ৰিলচ এটা বনাবা ৰিলচ হা আৰু মানে এইফালে এটা মুৰ্গী আছে মুৰ্গীটো খাব লাগিব আমি প্ৰথমতে মুৰ্গীটো ধৰিব লাগিব এতিয়া লাইটটো অফ কৰি লওঁ মানে অফ কৰিয়ে ল'ব লাগিব এইপিনে বোৰ্ডখন আছে বোৰ্ডত লাইটটো আৰু এই চাইডে মুৰ্গীটোও মাৰি লোৱা হ'ল মানে গৰম পানীও গৰমাই আছোঁ যিহেতু মুৰ্গীটো গুচাবৰ কাৰণে গৰম পানীকণ গৰমাই লৈছোঁ আৰু এতিয়া উতলি থাক পানী আৰু এইপিনে আমাৰ পখিলাই পূৰা একদম ক'লা নিমখৰ আনবক্সিং কৰিলে এইপিনে চাওঁ এই ইয়াৰ ফুটাখিনি একদম ধুনীয়াকৈ উলিয়াই দিলে আৰু এইপিনে মাংস খাবৰ কাৰণে এদা নহৰু পিঁয়াজ আলু কুটিব আমাৰ খোল খালে এইখন কিহৰ কাৰণে দিয় দুপাই গ'লা মই লাহেকৈ মাৰিছিলোঁ তোমাৰ গাত আহি পৰি গ'লে মোৰ গাতটো দুখ নাই মই কৰোঁ বুলি কৈছোঁ এই চাই মোচনত চাই নাথাকিবি মাংস খাবলৈ পাবি আজি মাংস মেইন হতাহে না ইচিলিয়ে খং নেহি কৰ্তাহে না কি দি দিছোঁ আৰু দাখনো ধুনীয়া কাৰণে চিকচিকীয়া কৰি ল'লোঁ
এইপিনে মাংসও ধুনীয়া কানে কাটি আনিলো আৰু ইমাখিনি মাংস ওলালে আৰু এইপিনে আলু কুটি আছে আৰু এইপিনে আমাৰ মা মানে পুৰা ধুনীয়া কানে একদম পিয়াজ আৰু একদম এটা একদম ধুনীয়া কানে খুন্দি ললে আৰু এইপিনে বনাব কানে ৰেডি এইপিনে কৰাহি পাতি থৈছে একদম ধুনীয়া কানে আৰু এইপিনে ববয়ে কি কৈছে বব কি কৈছ হা জালুক পিছি আছে এইপিনে জালুক পুৰা পিছি আছে আজিকালি এনেকুৱা পিছে জানো কিবা মেচিনতহে পিছে মিক্সিত বেয়া নেকি আৰু এয়া ধুনীয়া কানে বনাই লওক বনাই লোৱাৰ পিছত খাম আৰু মোৰ মাংস কাটি কোনে কাটিলে কি হ'লে চকলেট কামোৰ কাৰণে আনিছা নেকি মোৰ কাৰণে কেতিয়া আনিছিলে কেতিয়া আনিছিলে হা অ কেতিয়া আনিলা ককা জোকাইছে যদিহে আপোনালোকে দেহামনু আৰু পখিলাৰ ভিডিঅ'বিলাক চাই ভাল পাইছে তেন্তেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে ন'টিফিকেশ্যনটো অন কৰি ল'ব আৰু মই যেতিয়া নতুন ভিডিঅ' আপলোড কৰোঁ তেতিয়া আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন সোমাব আৰু ন'টিফিকেশ্যনত ক্লিক কৰি পানি আপোনালোকে আমাৰ ভিডিঅ'বিলাক চাব পাৰিব